গমিবৰে স্বাগতম জনাইছোঁ আপোনালোকক মোৰ চেনেলটোৰ অন্য এটি ৰেচিপি ভিডিঅ'লৈ। আজি মই লৈ আহিছোঁ একেবাৰে কম খৰচতে আৰু কম সময়তে বনাব পৰা মিঠাই ৰেচিপি এটা। এইটো আপোনালোকে দোকানত কিনিবলৈও নাপাব। তেনেহ'লে বলক আজিৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। আৰু আজিৰ ৰেচিপিটোৰ কাৰণে মই লৈছোঁ চচ এটা লৈ লৈছোঁ, তাতে 1 গিলাচ গাখীৰ দি ল'ম। আপোনালোকে যিকোনো গাখীৰ ব্যৱহাৰ কৰিব পাৰে। এই গাখীৰখিনি গৰম হ'বৰ কাৰণে মই গেছটো জ্বলাই দিম। গাখীৰখিনি গৰম হ'বলৈ হয় মানে আমি বাকী বস্তুখিনি ৰেডি কৰি লওঁ। এয়া ব্ৰেড লৈছোঁ 3 পিচ, আৰু ব্ৰেডটো আপোনালোকে নিজৰ মতে ল'ব পাৰে। যদি বেছিকৈ বনাব বিচাৰে তেনেহ'লে বেছিকৈ ল'ব। আৰু ব্ৰেডৰ ছাইডখিনি ভালদৰে কাটি ল'ম। আৰু এইখিনি ছাইডখিনি কটা হৈ গ'ল, আৰু এতিয়া মই এইখিনি স্কুৱেৰ চাইজত কাটি ল'ম। ব্ৰেডখিনি আপোনালোকে নিজৰ মতে কাটিব পাৰে। সাইজটো আপোনালোকে কেনেকুৱা বিচাৰে, স্কুৱেৰ সাইজত কাটে বা ট্ৰায়াঙ্গল শেপতো কাটিব পাৰে। আৰু পিচবোৰ ডাঙৰকৈ যদি ৰাখিব বিচাৰে ৰাখিব পাৰে। তো এইখিনি মোৰ কটা হৈ গৈছে। এয়া চাওক, পিচবোৰ এনেকৈ কাটি ল'লোঁ। এতিয়া ইফালে যাওঁ। গাখীৰখিনি প্ৰায় গৰম হৈ গৈছে, এয়া উতলি গৈছে গাখীৰখিনি। এতিয়া মই চেনি 2 চামুচ দি ল'ম। চেনিটো অপশ্যনেল হয়, আপোনালোকে যদি মিঠা কম খাব বিচাৰে তেনেহ'লে নিদিব। আৰু এইখিনিতে আপোনালোকৰ ওচৰত অনুৰোধ, যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো টিপি অল কৰি ল'ব, যাতে আহিব লগা ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক পাই থাকে। এইখিনি গাখীৰখিনি ভালদৰে লৰাই থাকিম। গাখীৰখিনি উতলিবলৈ নিদিব, লৰাই থাকিলে গাখীৰখিনি ভালকৈ উতলি নাযায়। আৰু এতিয়া মই পাউডাৰ গাখীৰ 3 চামুচ দি ল'ম। আপোনালোকে যিকোনো পাউডাৰ গাখীৰে ব্যৱহাৰ কৰিব পাৰে। মই আমুল্যৰ পাউডাৰ গাখীৰ ব্যৱহাৰ কৰিছোঁ। পাউডাৰ গাখীৰখিনি দিয়াৰ পিছত ভালদৰে আকৌ লৰাই দিব, নহ'লে গোটা বান্ধি যাব পাৰে। আৰু ভালদৰে গাখীৰখিনি লৰাই থাকিম। এইখিনি উতলাই থাকিব লাগিব যাতে এইখিনি ডাঠ হৈ যায়। গেছৰ ফ্লেমটো মিডিয়াম ফ্লেমত ৰাখিব, নহ'লে গাখীৰখিনি উতলি পৰি যাব পাৰে। এয়া গাখীৰখিনি চাব পাৰে অলপমান ডাঠ হৈ আহিছে আৰু ৰংটো সলনি হৈ গৈছে, অকণমান ক্ৰীমি কালাৰ হৈ গৈছে। কালাৰটো বিৰাটেই ধুনীয়া হয়। ইয়াত আপোনালোকে যদি বিচাৰে ইলাচি অকণমান ব্যৱহাৰ কৰিব পাৰে। মই কিন্তু তেনেকুৱা একো ব্যৱহাৰ কৰা নাই। আৰু এইখিনি ৰেডি হয় মানে কেৰাহী এটা গৰম কৰি ল'ম। আৰু কেৰাহীটোত মই 2 চামুচ ঘি দি লৈছোঁ। আপোনালোকে ঘিৰ সলনি ৰিফাইনো ব্যৱহাৰ কৰিব পাৰে যদি আপোনালোকে ঘি খাব নিবিচাৰে। ঘি ল'লে ফ্লেভাৰটো ধুনীয়া আহে। আৰু যিকেইটা আমি ব্ৰেডৰ পিচ কাটি ৰাখিছিলোঁ সেই ব্ৰেডখিনি ইয়াতে ফ্ৰাই কৰি ল'ম। এয়া ব্ৰেডৰ পিচবোৰ ফ্ৰাই কৰি লৈছোঁ 2টা ছাইডে ভালদৰে। এনেদৰে গোটেই পিচ ভালদৰে ফ্ৰাই কৰি ল'ম। মোৰ প্ৰথমখিনি হৈ গৈছে, আৰু যি পিচ আছিলে সেই পিছত আৰু অকণমান ঘি দি লৈছোঁ। ঘি দি লৈ পেলাই বাকী পিচো একেদৰে ফ্ৰাই কৰি ল'ম। একেবাৰে সহজতে বনাব পাৰি এই ৰেচিপিটো। এই মিঠাইটো আপোনালোকে অতি সোনকালে আৰু অতি সহজতে বনাব পাৰিব। এয়া চাওক, মোৰ ভজা হৈ গৈছে, আৰু একেবাৰে টান হোৱালৈকে নাৰাখিব। আৰু এইফালে আমাৰ গাখীৰখিনি প্ৰায় ডাঠ হৈ পৰিছে, চাব পাৰে আপোনালোকে একেবাৰে ডাঠ হৈ গৈছে, আৰু ৰংটো একেবাৰে সলনি হৈ গৈছে। আৰু অকণমান সময় আমি গৰম কৰিব লাগিব। আৰু এয়া চাওক হৈ গৈছে। গেছৰ ফ্লেমটো বন্ধ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম। এয়া চাওক কিমান ধুনীয়াকৈ ডাঠ হৈ গৈছে। আপুনি দেখিলে ক'বই নোৱাৰিব এইখিনি গাখীৰ দি বনোৱা বুলি। এইখিনি ঠাণ্ডা হৈ গৈছে, আৰু এতিয়া বাকী প্ৰচেছৰ ফালে আগবাঢ়োঁ। এয়া ব্ৰেড পিচ লৈ লৈছোঁ, আৰু এতিয়া ব্ৰেড এক পিচ লৈ ল'ম। আৰু আমি যোনখিনি গাখীৰৰ এই ঘোলটো বনাই ৰাখিছিলোঁ সেইখিনি অকণ অকণকৈ চামুচেৰে লগাই দিম। এক পিচত লগাম আৰু তাৰ ওপৰত আন এপিচ দি দিম। এয়া মোৰ এক পিচ ৰেডি হৈ গৈছে, আৰু এক পিছত আপোনালোকক লগাই দেখুৱাই দিছোঁ। এনেদৰে গোটেইখিনিতে মই অকণ অকণকৈ লগাই গৈ থাকিম।
এয়া মোৰ গোটেইখিনিতে লগোৱা হৈ গৈছে আৰু এতিয়া লাষ্টৰ কামখিনি কৰি দিম লাষ্টত আকৌ গোটেই পিছতে ওপৰত আকৌ এক চামুচ দি ধুনীয়াকৈ সজাই দিম খাবলৈও বিৰাট ধুনীয়া হয় আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাব যদি কোনোবাই বনাইছে তেনেহ'লে কমেণ্ট কৰি জনাব এয়া গোটেইখিনিতে দি ল'লোঁ আৰু এতিয়া আমি এইখিনিত ধুনীয়াকৈ অকণমান ডেকোৰেশ্যন কৰি দিম এনেকৈও খাব পাৰে কিন্তু অকণমান দেখিবলৈ ধুনীয়া কৰিবৰ কাৰণে মই কাজু একফাল কৰি ওপৰত সজাই দিছোঁ আপোনালোকে নিজৰ মতে বেলেগ ড্ৰাই ফ্ৰুটছো ব্যৱহাৰ কৰিব পাৰে কিন্তু কাজুটো দিলে দেখিবলৈ বহুতেই ধুনীয়া হয় তো আপোনালোকে কাজুটো ব্যৱহাৰ কৰিব পাৰে এয়া ৰেডি হৈ গৈছে মিঠাই আৰু আপোনালোকে এনেদৰে ঘৰত আলহী আহিলে খপ কৰি যদি আলহী আহে এনেদৰে ঘৰতে বনাই পেলাই আপোনালোকে খুৱাব পাৰে বিৰাটেই ধুনীয়া হয় আৰু ক'বই নোৱাৰিব যে ব্ৰেডেৰে বনাইছে বুলি তেনেহ'লে আজিৰ ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আকৌ লগ পাম অন্য এটা ৰেচিপিৰ লগত সকলোৱে সুস্থ থাকক হেল্ডি থাকক আজিলৈ আহিছোঁ বাই বাই